যিকোনো সময়তে মহাবিপদত পৰিব পাৰে শিল্পী জুবিন গাৰ্গ। জুবিন গাৰ্গৰ বিৰুদ্ধে অভিযোগ পত্ৰ দাখিল। শিশু অধিকাৰ সুৰক্ষা আইনৰ অধীনত জুবিন গাৰ্গৰ বিৰুদ্ধে অভিযোগ দাখিল। এটা শিশুৰ আত্মসন্মানৰ কথা বুজি নাপায় শিল্পী জুবিন গাৰ্গে। মই শিশু সুৰক্ষা আয়োগত এটা মই কমপ্লেইন লিখিছোঁ, সেইটো মই যোৱাকালি মেইল কৰিছোঁ। জুবিন গাৰ্গে যিখিনি যিটো শব্দ কৈছে বা যেনেধৰণে কথাবিলাক ক'লে, সেই ল'ৰাটো খুব ভাগি পৰিছে, সি খুব কান্দিছে, তাৰ ভিডিঅ'বিলাক চাইছোঁ, মানে এইটো এটা ডাইৰেক্টলি মেণ্টেল হেৰাছমেণ্ট। এটা সৰু ল'ৰা, নাম মাধৱ বৰা। মাধৱে জুবিন গাৰ্গৰ মেমিক্রি কৰিয়ে মন জয় কৰিছিল অসমৰ বিভিন্ন জনতাৰ। কিন্তু মাধৱৰ এই কাৰুকাৰ্যক ভাল নাপালে সংগীত শিল্পী জুবিন গাৰ্গে। মাধৱৰ এই কাৰুকাৰ্যক পাগলৰ লক্ষণ বুলি আখ্যা দিছিল শিল্পী জুবিন গাৰ্গে। জুবিন গাৰ্গে কৰা এই মন্তব্যৰ পাছতে এবাৰ পুনৰ চৰ্চালৈ আহিছে মাধৱ আৰু সংগীত শিল্পী জুবিন গাৰ্গ। কোনোৱে যদি জুবিন গাৰ্গক সমৰ্থন কৰিছে, তেন্তে কোনোৱে আকৌ জুবিনৰ বিৰুদ্ধে গৈ মন্তব্য কৰিছে, এয়া কেনেধৰণৰ কথা? মাধৱৰ প্ৰতিভা বিকাশ কৰাৰ ক্ষেত্ৰত জুবিন গাৰ্গৰ আপত্তি কিয়? জুবিন গাৰ্গে যদি বুজাব খুজিছে, তেন্তে ব্যক্তিগতভাৱে বুজাওক, সামাজিকভাৱে কিয়? শিশুৰ অধিকাৰৰ সম্পৰ্কে এজন শিল্পী হিচাপে জুবিন গাৰ্গে জানিব লাগিছিল। মাধৱক পাগল আখ্যা দিয়াৰ পাছতেই শিশু সুৰক্ষা আইনৰ অধীনত জুবিন গাৰ্গৰ বিৰুদ্ধে এবাৰ অভিযোগ দাখিল কৰিছে শিশু সুৰক্ষা কৰ্মী ডক্টৰ ৰূপা হাজৰিকাই। ডক্টৰ ৰূপা হাজৰিকাই অভিযোগ পত্ৰ দাখিল কৰি লগতে মন্তব্য কৰে, জুবিনতকৈ মাধৱৰ মানসিক স্তৰ অধিক উন্নত। জুবিনে অশালীন মন্তব্য কৰিলেও মাধৱে কৰা নাই। পাগল আখ্যা দিলেও মাধৱে সন্মান সহকাৰে জুবিনৰ প্ৰতিটো কথাৰ উত্তৰ দিছে। কোনো শিশুক মানসিকভাৱে আঘাত কৰাটো এক গুৰুতৰ অপৰাধ। মাধৱৰ কাৰণেতো যথেষ্ট আমাৰ দুখ লাগিছে সকলোৰে, কাৰণ সি এটা ক্লাছ নাইনত পঢ়ি থকা সৰু ল'ৰা, আৰু সি নিজৰ আচলতে যিটো প্ৰতিভা, আমি সেইটো প্ৰতিভা বুলিয়েই ক'ব লাগিব, সি তেনেদৰে কৰি সি নিজে মানুহৰ পৰা সি নিজৰ এটা মানে সন্মান এটা সি পাইছিলে বুলি সি ফিল কৰে, বা তাৰ সি এটা মানে তাৰ এটা চেষ্টা আছিলে অভিনয়ৰ ক্ষেত্ৰত। আৰু মাননীয় জুবিন গাৰ্গে যিখিনি কথা ক'লে, সেই কথাখিনি সঁচাকৈ মানে অত্যন্ত দুখদায়ক। আচলতে ভাবিবই পৰা নাযায় যে তেখেতে এটা সামাজিক মাধ্যমত, মানুহে এইটো ঘৰত ক'ব পাৰে, তেওঁ যদি তাক কিবা এটা ক'ব মন আছিলে বেলেগে তেওঁ ফোন এটা কৰিও যদি সেই ৱৰ্ডটো ইউজ কৰিলেহেঁতেন তেতিয়া ক'ব লগা নাই, কিন্তু যিহেতু ল'ৰাজনে এটা সমাজত মানে এজন প্ৰতিষ্ঠিত শিল্পীৰ দৰে তেওঁ পাৰফৰ্মেঞ্চবিলাক কৰি আছে, আৰু সেনেকুৱা পৰ্যায়ত তেখেতে যেতিয়া যিটো টিভি বাইট দিলে যে সি এটা পাগল, মানে সঁচাকৈ সেই শব্দটো মানে শুনিলে আমাৰ নিজৰ কেনেকুৱা ফিল হয়। মই শিশু সুৰক্ষা আয়োগত এটা মই কমপ্লেইন লিখিছোঁ, সেইটো মই যোৱাকালি মেইল কৰিছোঁ, আৰু তাত মই এইটোৱেই লিখিছোঁ যে জুবিন গাৰ্গে যিখিনি যিটো শব্দ কৈছে বা যেনেধৰণে কথাবিলাক ক'লে, সেই ল'ৰাটো খুব ভাগি পৰিছে, সি খুব কান্দিছে, তাৰ ভিডিঅ'বিলাক চাইছোঁ, মানে এইটো এটা ডাইৰেক্টলি মেণ্টেল হেৰাছমেণ্ট। তেওঁ সেই কথাখিনি ঠিক আছে, জুবিন গাৰ্গৰ যদি তেওঁৰ নিজৰ তেওঁ সেইটো এটা নিজৰ ব্যক্তিগত কথা, তেওঁ কোনোবাই তেওঁৰ যদি অভিনয় কৰিছে তেওঁ ভাল নাপাবও পাৰে, কিন্তু এটা তেওঁ কোৱাৰ এটা মানে তাৰ এটা বেলেগ এটা ৱে থাকিব, কিন্তু তেওঁক যিধৰণে সামাজিক মাধ্যমত ল'ৰাজনৰ মানে আত্মসন্মানত আঘাত কৰিলে, এইটো এটা ডাইৰেক্টলি মানে শিশুৰ অধিকাৰৰ সুৰক্ষাত মানে ব্যাঘাত জন্মিছে বা এটা ইণ্টাৰভেনশ্যন হৈছে, মানে শিশুৰ ভায়োলেট কৰিছে তেওঁ শিশুৰ অধিকাৰ। গতিকে সেইটোৰ কাৰণেই মই আচলতে মানে শিশু অধিকাৰ সুৰক্ষা আয়োগত এটা কমপ্লেইন দিছোঁ যে এনেধৰণৰ যাতে কামবিলাক, শিশুৰ মানসিক নিৰ্যাতন যাতে, আৰু সমাজৰ বিশেষকৈ গণ্য মান্য ব্যক্তিসকলে যাতে এই কামৰ পৰা বিৰত থাকিব পাৰে, সেইকাৰণে মই কমপ্লেইনটো। মাধৱ আৰু জুবিন গাৰ্গৰ এই বিষয়ক লৈ শিশু সুৰক্ষা আয়োগে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া পিছৰ পৰ্যায়ত কিন্তু লক্ষণীয় হ'ব। গুৱাহাটীৰ পৰা খেপি বৰাৰ ৰিপৰ্ট, অসম লাইভ 24।